পাৰত বান্ধি থোৱা নাওখন এতিয়াও আছে নাই বাৰু? তোমাক লৈ লুইতৰ বুকুত বঠা মাৰি আকৌ এবাৰ যাবলৈ বহুত হেঁপাহ আছিল জানা। মাঘী ককাৰ যে বাঁহীৰ সুৰটো এতিয়াও কাণত বাজি থাকে। আৰু এতিয়াতো ভাদমহীয়া, তোমালোকৰ বৰ নামঘৰলৈ চাগে সদায় অহা যোৱা হয় ন? নীলা ফুল বচা চাদৰ মেখেলাযোৰত চাগে বৰ মৰম লগাজনী হৈছা। চাবা আকৌ, অকলে নাযাবা, নহ'লে ই মদাহী বলুৱে আকৌ আগভেটি ধৰিব। তেতিয়াতো আগৰবাৰৰ দৰে মই নাথাকিম কিন্তু। আজি সোনকালে সাৰ পালোঁ, বাহিৰলৈ ওলাই আহিছোঁ। ভাবিছোঁ অলপ ওলাই যাওঁ, সেন্দুৰীয়া বেলিটো মুখতে লৈ। মই কুশলে আছোঁ, তুমি তাক লৈ চিন্তা নকৰিবা। যোৱাকালি বৰষুণ জাকত অলপমান তিতিলোঁ, গাটো সেয়ে অলপ গৰম হৈ আছে। কিন্তু বতৰটো আজি ভাল, ফৰকা। মোৰ সোনকালে ভাল হৈ যাব, তুমি চিন্তা নকৰিবা। তোমাক ভাবিহে মনটো অলপ গধুৰ হৈ পৰে। আজি 2 বছৰ পাৰ হ'ল তোমাক কাষত নোপোৱা। মনততো পৰিবই দিয়াচোন, দিনবোৰ যে কিমান ধুনীয়া আছিল। এফালে পদুম ফুলা বৰপুখুৰীটো, আনফালে তোমালোকৰ আগফালৰ পথাৰখন। এতিয়া চাগৈ সেউজীয়া হৈ আছে কঠীয়াবোৰ। শুনিছোঁ মাঘী ককাৰ গাটো বোলে বৰ ঠিক নহয়। তেওঁ আজিকালি বাঁহী বজাই নাই বাৰু? সেইদিনা যে তেওঁৰ বাঁহীৰ সুৰ শুনি তোমাৰ ওচৰত টোপনি গৈছিলোঁ, তেওঁকো বৰ মনত পৰে বৰ মনত পৰে তেওঁকো। ঐ শুনা, শৰতত যাম এইবাৰ তোমাৰ গাঁৱলৈ। তেতিয়া জোনাক উপভোগ কৰিম তোমাৰ লগত, মাঘী ককাৰ বাঁহীৰ সুৰ শুনি। আৰু এটা কথা, তোমাৰ মৰমৰ অকণমানি ছাগলী পোৱালিটো এতিয়া ডাঙৰ হ'ল চাগে ন? নাম এটাও দিছিলা নহয়, কি আছিল? বগী। বগীজনীয়ে দুখ পোৱা কথাটো এতিয়াও মনত আছে জানানে? সেইদিনা যে তোমাক চাব লগা হৈছিল, তাইক কোলাত লৈ মনে মনে যে কান্দি আছিলা, ইমান মৰম লাগিছিল তেতিয়া তোমাক। গাল দুখন ৰঙা পৰি গৈছিল। হ'ব, আজিলৈ আৰু নিলিখোঁ। সন্ধিয়া খবৰ হ'ল, প্ৰাৰ্থনা ঘৰত সোমাবৰ হ'ল চাগে তোমাৰ। তুমি সুখেৰে থাকা, তাৰে কামনাৰে, তোমাৰ মৰমৰ বুদ্ধুৰামটো।